हेलो गाइज, आई एम दृष्टि एंड वेलकम बैक टू माय चैनल। और आज मैं अपनालोक कथा कम, लाइक इट्स रियली फ्रॉम माय हार्ट। मैं जोनखिनि वीडियोस अपलोड दिसु, जिखिनि करिसु, हेखिनित आपनालोके बहुत मरम दिसे एंड आई एम रियली थैंकफुल फॉर दिस। एंड या आरु एटा कथा, वीडियोटो स्टार्ट करार आगते प्लीज लाइक, कमेंट, शेयर एंड सब्सक्राइब टू माय चैनल। और जोनखिनि नतुन हेखिनिओ मोर चैनल टू सब्सक्राइब, लाइक, कमेंट कर दिब। আজির ভিডিওটো হৈছে যোনটো সবতকে বেছি ডিমাণ্ড আহিছে, আই গেছ টিল ডেট, দেট চিকেন ৰেচিপি হয়তো, যিটো মই লাষ্ট টু লাষ্ট মান্থ বনাইছিলোঁ। আৰু সেইটোৰ কাৰণে মানে বহুত মোৰ ফ্ৰেণ্ডছ, ফেমিলিজ, লাইক এভৰি ওৱান ইজ আস্কিং মি এবাউট দিছ ৰেচিপি। চ' টুডে হিয়াৰ আই এম বেক উইথ ডেট ৰেচিপি এণ্ড আই হোপ কি আপোনালোকে ভাল পায়। আৰু ভিডিঅ'টোৰ লাষ্টলৈকে চাব, আৰু যদি ভাল পায় লাইক, কমেণ্ট এটা কৰি দিব এণ্ড ইয়া ডু সাবস্ক্রাইব টু মাই চ্যানেল। ওকে, দেন লেটস গেট স্টার্টেড টু দা ভিডিও। আমি ইয়াতে চিকেনখিনি কাট কৰি লৈছোঁ, চ' ডেট মচলাখিনি ভিতৰত ধুনীয়াকৈ যায়। তাৰপিছত মচলাৰ কাৰণে লৈছোঁ জিঞ্জাৰ গাৰ্লিক আৰু ৰেড চিলি পেষ্ট, যোনখিনি মই পেষ্ট কৰি লৈছোঁ ইয়াতে। দেন অৰেগেনো, এইটো অৰেগেনো যিটো অপশ্যনেল হয়। দেন কৰ্ণফ্ল'ৰ, দেন ব্লেক পেপাৰ এণ্ড চল্ট একৰ্ডিং টু টেষ্ট। আৰু ইয়াতে লাগিব টমেট' চচ এণ্ড চিলি চচ ফৰ দ্য মেৰিনেশ্যন। পিছত এইখিনি আমাৰ মেৰিনেশ্যন হৈ গ'ল। মেৰিনেশ্যন হোৱাৰ পিছত এইখিনি ফ্ৰিজত ফৰ মেক্সিমাম ওৱান আৱাৰ ৰাখি থ'লে হ'ল। আৰু সিমানখিনি সময় আমি আলু দুটা কাটি ল'ম ফৰ ফ্ৰেঞ্চ ফ্ৰাইজ। চ' ইয়া, এইখিনি আমাৰ আলুখিনি মই পিল কৰি ল'লোঁ। এতিয়া এইখিনি ধুনীয়াকৈ কাট কৰি ল'ম। ধুনীয়াকৈ কাট কৰি ল'লোঁ, মই ধুনীয়াকৈ একদম হৰাইজেণ্টলি কাট কৰি লৈছোঁ। কাট কৰাৰ পিছত এতিয়া এইখিনি যিখিনি পানী আছে, সেইখিনি কিটচেন টাৱেল যেনেকুৱা থাকে এনেকুৱা, চবৰে ঘৰত আছে অভিয়াছলি, চ' এনেকুৱা কিটচেন টাৱেলত এইখিনি ধুনীয়াকৈ ঢালি দিব। ধুনীয়াকৈ ঢালি দি পিনে এইখিনিত যিখিনি পানী আছে সেইখিনি ধুনীয়াকৈ, এইটো ধুই আনিলে, ধুনীয়াকৈ এইখিনি এনেকৈ মেলি দিব। মেলি পেলাই এইখিনি অলপমান শুকাবৰ কাৰণে জাষ্ট মানে অলপমান কৰিব, এতিয়া দি দে। চ' এইখিনি শুকাবৰ কাৰণে ধুনীয়াকৈ জাষ্ট অলপ ৰাব কৰি দিলে হ'ল। গোটেইখিনি পিচেছখিনি গোটেইখিনি ৰাব কৰি দিলে হ'ল। এইখিনি গোটেইখিনি এনেকৈ ৰাব কৰাৰ পিছত এইখিনি এনেকৈ ড্ৰাই হৈ যাব ন, ড্ৰাই হোৱাৰ পিছত প্লেটত শ্বিফ্ট কৰি দিব ইয়াতে। এইখিনি যিহেতু আমাৰ এতিয়া ইয়াতে ড্ৰাই হৈ গ'ল, মই প্লেটত উঠাই দিছিলোঁ। তাৰপিছত এইখিনি এতিয়া আমি ইয়াতে ফ্ৰাই কৰিম, জাষ্ট 5 to 10 minutes ফ্ৰাই কৰি পেলাই ৰাখি থৈ দিম। আকৌ ফ্ৰাই পেনত গৰম হ'বলৈ দিলোঁ তেল, তাৰপিছত ইয়াতে অলপ নিমখ দিছোঁ। তেলটো পূৰা গৰম হৈ গৈছে। এতিয়া আমি কি কৰিম, ইয়াতে যোনখিনি আলু এইখিনি আছিলে এইখিনি আমি ইয়াতে ফ্ৰাই কৰিম, জাষ্ট অনলি ফৰ 5 to 10 minutes আমি ফ্ৰাই কৰিম। অলছো মেক শ্যৰ ডেট ক্ৰাউড যাতে নহয়, ইয়াতে বেছিকৈ নিদিলে হ'ল ভাজোঁতে। এতিয়া গ'ল্ডেন ব্ৰাউন অলপ হ'ব ধৰিছে, আমি এতিয়া এইখিনি উঠাই দিম। চিমিলাৰলি সেইখিনি যেনেকৈ ফ্ৰাই কৰিলে তেনেকৈ এইখিনিও ফ্ৰাই কৰি দিব। উঠাই লৈছোঁ আলুখিনি ফ্ৰাই কৰি পিনে। এতিয়া অকণমান ঠাণ্ডা হোৱাৰ পিছত আকৌ তেনেকৈ ৰাব কৰি দিম। ষ্টাৰ্চ অৰ কৰ্ণফ্ল'ৰ, মই কৰ্ণফ্ল'ৰ দিছোঁ ইয়াতে ফৰ ক্ৰিস্পিনেছ। দেন গোটেইখিনি এনেকৈ স্প্ৰেড কৰি দিব ইয়াতে। কৰ্ণ ষ্টাৰ্চখিনি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। এতিয়া এইখিনি আকৌ এবাৰ ফ্ৰাই কৰাৰ আগতে ফৰ 30 minutes, মেক্সিমাম 30 minutes আমি সেইখিনি ফ্ৰীজাৰত থৈ দিম। তাৰপিছত আহিব মেইন টুইষ্ট। এইখিনিত চিকেনটো ক্ৰিস্পি কৰিবৰ কাৰণে আমি লৈছোঁ ময়দা, তাৰপিছতে ইয়াতে লৈছোঁ মচলাত কৰ্ণফ্ল'ৰ, দেন জিঞ্জাৰ এণ্ড ৰেড চিলি পেষ্ট। অনলি ইয়াতে জিঞ্জাৰ আৰু ৰেড চিলি দিলেই হ'ল, ইয়াতে গাৰ্লিক দৰকাৰ নাই। তাৰপিছতে আমি গোটেইখিনি এইখিনি মিক্স কৰি দিম। মিক্স কৰি পিনে আমি গোটেইখিনি এইখিনি ধুনীয়াকৈ বস্তুটো সেয়া কৰি দিম, মিক্স কৰি দিম। তাৰপিছত দিম ইয়াতে চল্ট একৰ্ডিং টু টেষ্ট, একিং জাষ্ট ডিপ কৰি দিম। এতিয়া আকৌ ওলাই আনিম, ওলাই আনি পেলাই আকৌ আৰু একবাৰ তেনেকৈ কৰিম। গোটেইটো ময়দা
যোনখিনি লৈছিলোঁ সেইখিনি দি গোটেইখিনি এনেকৈ চিকেন পিচটোৰ ভিতৰত এনেকৈ সোমোৱাই দিলে হ'ল, এনেকৈ সোমোৱাই দিছোঁ। এতিয়া ফ্ৰাই কৰা টাইম। অ'কে, চ' এই আমাৰ তেল গৰম আছে, চ' ইয়াতে দি দিছোঁ। চ' তেনেকৈ চিমিলাৰলি গোটেইখিনি পিচ আমি গোটেইখিনি যিমানখিনি ইয়াতে পিচেছ আছে গোটেইখিনি তেনেকেই ফ্ৰাই কৰিম। অ'কে, চি ইউ দেন। ইয়াতে এনেকৈ ফ্ৰাই কৰি থাকিব, অলপ হোৱালৈকে ফ্ৰাই কৰি থাকিব, গোল্ডেন ব্ৰাউন হোৱালৈকে। ভিতৰখিনি চাব ভালকৈ। আমি যে আলুখিনি ফ্ৰিজত থৈছিলোঁ সেইখিনি এতিয়া মই ওলাই আনিছোঁ, আৰু এইখিনি হৈছে এয়া এইখিনি। তাৰপিছতে এইখিনি আমি এতিয়া ফ্ৰাই কৰি দিম। তেল অলৰেডি গৰম হৈ আছে, আমি এতিয়া এইখিনি ফ্ৰাই কৰি দিম। আৰু ফ্ৰেঞ্চ ফ্ৰাইজ আৰু এণ্ড মোৰ টিছু পেপাৰ নাই, গতিকে মই নিউজ পেপাৰ লৈছোঁ, যাৰ টিছু পেপাৰ নিউজ পেপাৰ ল'ব পাৰে। আৰু ইয়াৰ ওপৰত অলপমান এতিয়া ৰক চল্ট ঢালি দিলে হ'ল, জাষ্ট ফৰ দ্য টেষ্ট। দিছ ইজ ডান। অ'কে, চ' ইয়াতে মই কেইপিচমান মাছো ফ্ৰাই কৰিলোঁ আৰু ফ্ৰাই কৰি পুৰি দিলোঁ অলপ জুইত, চ' ডেট অলপ ৰোষ্ট ৱালা স্মেল আহে। এণ্ড এইখিনি হৈছে মোৰ চিকেন ফ্ৰাই। অ'কে, ইটছ ডান। এণ্ড ফ্ৰেঞ্চ ফ্ৰাইজ হেয়া। চ' ইয়েছ, দিছ ইজ দ্য আইম জাষ্ট লাভিং ইট। গতিকে আজি স্পেচিয়েল চিকেনটো খাই কেনেকুৱা লাগিল? এই জন্ম হোৱা দিনাখনৰ পৰা আজিলৈকে প্ৰথম লেগ খাইছোঁ। অ' ৰাও, চিকেনটো খাই কেনেকুৱা লাগিল? বঢ়িয়া লাগিছে, ভাল বনাইছোঁ দেই। আৰু ফিছ? ফিছ? ফিছটো মজা হৈছে, ৰোষ্টেড ন? মজা। এইটো বনাব শিকিলি তই? আৰু এতিয়া মই আৰু ঠেঙৰ ওপৰত ঠেং তুলি পেলাই বহি বহি খাই থাকিম আৰু। অঁ, সেইটোৱেতো খাই আছা। অঁ, ছোৱালীয়ে শিকিলে যেতিয়া আৰু চিন্তা নাই। অ'কে, থেংক ইউ ছ' মাচ। চ' চিকেনটো খাই কেনেকুৱা লাগিলে কোৱা? তামাম মজা লাগিল, ইমান টেষ্টি যে বনাব পাৰিছোঁ। ৰোষ্টেড ৰোষ্টেড ফিছ ফাৰ্ষ্ট ক্লাছ, ফাৰ্ষ্ট ক্লাছ ন? So yeah, that's it for today. আৰু আপোনালোকে hopefully ভিডিঅ'টো ভাল পাইছে, চিকেন ৰেচিপিটো ভাল পাইছে, আৰু তেনেকৈ ঘৰত বনাই খাব পাৰে আপোনালোকে চবেই, এজ ইন লাঞ্চ অৰ স্নেক্স কাইণ্ড অফ অৰ ডিনাৰ, ইউ কেন জাষ্ট হেভ ইট লাইক দেট, এণ্ড ইটছ ৰিয়েলি ভেৰি টেষ্টি। চ' এভৰি ওৱান শ্বুড ট্ৰাই, এণ্ড অলছ' ডু লেট মি ন' আপোনালোকে এইটো ঘৰত ট্ৰাই কৰিব, আৰু যদি ভাল পায় মোক জনাব, কমেণ্ট বক্সতো জনাব কেনেকুৱা পালে ৰেচিপিটো। এণ্ড ইয়া, অলপ টাইম লাগিব, চিকেন হয় যিহেতু, চ' ফ্ৰাই কৰোঁতে অলপ টাইম লাগিব, চ' হেভ পেচেন্স এণ্ড এনজয় ইয়ৰ মিল। অ'কে, বাই। এণ্ড অলছ' উইল বি আপ মোৰ উইথ ভিডিঅ'জ, উইথ ডিফাৰেণ্ট কাইণ্ডছ অফ ভিডিঅ'জ, এণ্ড ইয়া, ষ্টে টিউনড। অ'কে, বাই।